মহানগৰীত দিনক দিনে বৃদ্ধি পাবলৈ ধৰিছে হিট এণ্ড ৰানৰ ঘটনা কেবাটাও ইতালিকে হিট এণ্ড ৰানৰ ঘটনা সংঘটিত হবলৈ ধৰিছে আৰু এই ক্ষেত্ৰত আচলতে পুনৰ এবাৰ এখিনি উত্থাপন হ'ব যে যানবাহন আৰু কেখি সমস্যাত কি কৰি থাকে মাৰ জিএন হক যেটো হিট এণ্ড ৰানৰ ঘটনা সংঘটিত হৈছে আৰু আজিৰ দিনটোতে এটা খবৰ আহিছে বখিষ্ঠৰ উচ্চৰত অৰ্থাৎ গৰসুকত হে পত্ততে লালুংগাঁওত এক হিট এণ্ড ৰানৰ ঘটনা সংঘটিত হৈছে যত এগৰাকী মহিলাৰ মৃত্যু হৈছে বাহনখনে মহতিয়াই লৈ যায় মহিলা গৰাকী এই মুহূৰ্তলৈকে মহিলা গৰাকীৰ কোনো পৰিচয় উদ্ধাৰ কৰিব পৰা নাই ইয়াৰ পূৰ্বে আজি কিছুদিনৰ পূৰ্বে আন এটা হিট এণ্ড ৰানৰ ঘটনা সংঘটিত হৈছিলে ভৰলুত এগৰাকী উদীয়মান তেওঁ ড্ৰামাৰ এটা মিউজিক বেণ্ডৰ সৈতে তেওঁ জড়িত গতিকে কমল বৰুৱা নামৰ সেইগৰাকী যুৱকৰ মৃত্যু হৈছিল যিগৰাকী যুৱক আহিছিল গুৱাহাটীলৈ বুলি নিজৰ বন্ধুৰ শোকসভাত তেওঁ অংশগ্ৰহণ কৰিবলৈ আহিছিল তেওঁ এটা বেণ্ডৰ সৈতে আহিছিল স্মেক বেণ্ডৰ সৈতে আৰু তেওঁলোকে কটনত তেওঁলোকৰ অনুষ্ঠান আছিলে কিন্তু তেওঁ সেই অনুষ্ঠানত অংশগ্ৰহণ কৰিবলৈ পোৱাৰ আগতে শোকাবহ মৃত্যুক সাৱটি ল'লে ইয়াৰ আঁৰতো ঘটনা হৈছে হিট এণ্ড ৰানৰ ঘটনা আৰু আজি যিটো ঘটনা সংঘটিত হৈছে জালুকবাৰীৰ পৰা লখৰা অভিমুখী এখন অচিনাক্ত বাহনে মহিলাগৰাকীক মহতিয়াই লৈ যায় ঘটনাস্থলীত আৰক্ষী উপস্থিত হয় বশিষ্ঠ আৰক্ষী উপস্থিত হৈ ইতিমধ্যে মৃতদেহ উদ্ধাৰ কৰিছে অৰ্থাৎ এনেধৰণে এতিয়া দিনক দিনে বৃদ্ধি পাবলৈ ধৰিছে মহানগৰীত হিট এণ্ড ৰানৰ ঘটনা ইয়াৰ পূৰ্বেও আমি হিট এণ্ড ৰানৰ ঘটনা চি চি টিভি ভিজুৱেলছ আমি বহু দেখুৱাইছিলোঁ য'ত পদপথত শুই থকা লোককো মহতিয়াই লৈ যায় গুৱাহাটী মহানগৰীত বাহনে গতিকে এতিয়া এনেকুৱা এটা পৰিৱেশ পৰিস্থিতিৰ মাজত জীয়াই থাকিবলগীয়া হৈছে মহানগৰবাসী মহানগৰীত দিনক দিনে বৃদ্ধি পাবলৈ ধৰিছে হিট এণ্ড ৰানৰ ঘটনা কেইবাটাও এতিয়ালৈকে হিট এণ্ড ৰানৰ ঘটনা সংঘটিত হবলৈ ধৰিছে আৰু এই ক্ষেত্ৰত আচলতে পুনৰ এবাৰ এইখিনিতে উত্থাপন হ'ব যে যান বাহন আৰু কেখি সমস্যাত কি কৰি থাকে বাৰু যিয়ে নহওক যিহেতু হিট এণ্ড ৰানৰ ঘটনা সংঘটিত হৈছে আৰু আজিৰ দিনটোতো এটা খবৰ আহিছে বশিষ্ঠৰ উচ্চৰত অৰ্থাৎ গড়চুকত সেই পথটোতে লালুংগাঁওত এক হিট এণ্ড ৰানৰ ঘটনা সংঘটিত হৈছে য'ত এগৰাকী মহিলাৰ মৃত্যু হৈছে বাহনখনে মহতিয়াই লৈ যায় মহিলাগৰাকী এই মুহূৰ্তলৈকে মহিলাগৰাকীৰ কোনো পৰিচয় উদ্ধাৰ কৰিব পৰা নাই ইয়াৰ পূৰ্বে আজি কিছুদিনৰ পূৰ্বে আন এটা হিট এণ্ড ৰানৰ ঘটনা সংঘটিত হৈছিলে ভৰলুত এগৰাকী উদীয়মান তেওঁ ড্ৰামাৰ এটা মিউজিক বেণ্ডৰ সৈতে তেওঁ জড়িত গতিকে কমল বৰুৱা নামৰ সেইগৰাকী যুৱকৰ মৃত্যু হৈছিল যিগৰাকী যুৱক আহিছিল গুৱাহাটীলৈ বুলি নিজৰ বন্ধুৰ শোকসভাত তেওঁ অংশগ্ৰহণ কৰিবলৈ আহিছিল তেওঁ এটা বেণ্ডৰ সৈতে আহিছিল স্মেক বেণ্ডৰ সৈতে আৰু তেওঁলোকে কটনত তেওঁলোকৰ অনুষ্ঠান আছিলে কিন্তু তেওঁ সেই অনুষ্ঠানত অংশগ্ৰহণ কৰিবলৈ পোৱাৰ আগতে শোকাবহ মৃত্যুক সাৱটি ল'লে ইয়াৰ আঁৰতো ঘটনা হৈছে হিট এণ্ড ৰানৰ ঘটনা আৰু আজি যিটো ঘটনা সংঘটিত হৈছে জালুকবাৰীৰ পৰা লখৰা অভিমুখী এখন অচিনাক্ত বাহনে মহিলাগৰাকীক মহতিয়াই লৈ যায় ঘটনাস্থলীত আৰক্ষী উপস্থিত হয় বশিষ্ঠ আৰক্ষী উপস্থিত হৈ ইতিমধ্যে মৃতদেহ উদ্ধাৰ কৰিছে অৰ্থাৎ এনেধৰণে এতিয়া দিনক দিনে বৃদ্ধি পাবলৈ ধৰিছে মহানগৰীত হিট এণ্ড ৰানৰ ঘটনা ইয়াৰ পূৰ্বেও আমি হিট এণ্ড ৰানৰ ঘটনা চি চি টিভি ভিজুৱেলছ আমি বহু দেখুৱাইছিলোঁ য'ত পদপথত শুই থকা লোককো মহতিয়াই লৈ যায় গুৱাহাটী মহানগৰীত বাহনে গতিকে এতিয়া এনেকুৱা এটা পৰিৱেশ পৰিস্থিতিৰ মাজত জীয়াই থাকিবলগীয়া হৈছে মহানগৰবাসীৰ বাবে